অসমৰ এনআৰচিক লৈ দেশে বিদেশে তুমুল প্ৰতিক্ৰিয়া। এনআৰচিক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে। এনআৰচি সন্দৰ্ভত টুইটাৰৰ জৰিয়তে পাক প্ৰধানমন্ত্ৰী ইমৰান খানৰ প্ৰতিক্ৰিয়া। এনআৰচি মোদী চৰকাৰৰ মুছলমান বিদ্বেষী কাৰ্যৰ অংশ। এনআৰচিক বিশ্বৰ ইছলাম ধৰ্মাৱলম্বী লোকৰ বাবে সতৰ্কবাণী বুলি অভিহিত কৰে পাকিস্তানৰ প্ৰধানমন্ত্ৰী তথা পূৰ্বৰ ক্ৰিকেটাৰ ইমৰান খানে। কাশ্মীৰত ভাৰতৰ অবৈধ দখলো মুছলমান বিৰোধী ষড়যন্ত্ৰৰ এই অংশ। টুইটাৰৰ জৰিয়তে এই প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে পাকিস্তানৰ প্ৰধানমন্ত্ৰীজনে। এনআৰচি সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে হায়দৰাবাদৰ সাংসদ তথা এ আই এম আই এমৰ মুৰব্বী আছাদুদ্দিন ঔৱেছীয়ে। গৃহমন্ত্ৰী অমিত শ্বাহক ঔৱেছীৰ প্ৰশ্ন। অমিত শ্বাহে এটা ভাষণত অসমত 40 লাখ বিদেশী থকা বুলি উল্লেখ কৰিছিল। একেদৰে ভূতপূৰ্ব গৃহমন্ত্ৰী ইন্দ্ৰজিৎ গুপ্তয়ো 40 লাখ বিদেশী থকা বুলি উল্লেখ কৰিছিল। প্ৰাক্তন গৃহ ৰাজ্যমন্ত্ৰী শ্ৰীপ্ৰকাশ জয়ছোৱালে উল্লেখ কৰিছিল অসমত 50 লাখ বিদেশী থকা বুলি। বিদেশীৰ সংখ্যাক লৈ চৰকাৰ তথা শাসকীয় দলৰ মাজতেই পূৰ্বৰে পৰা মতভেদ চলি আহিছে বুলি উল্লেখ কৰে ঔৱেছীয়ে। Mr. Amit Shah had made a speech that there are 40 lakh ghuspaiti. Does he still stand by his comment that there are 40 lakh ghuspaiti? Secondly, in 1997, Indrajit Gupta said there are 40 lakh. Thirdly, S.K. Sinha said in 1998, many districts will be converted into Muslim majority because of this illegal migrants. Shri Prakash Jaiswal, as a MOS home, in parliament had made the statement that there are 50 lakh illegal migrants. Now that this myth of illegal migrant has been busted, and that is why you see BJP is now complaining about NRC. অসমৰ নাগৰিকপঞ্জীৰ পৰা বাদ পৰা 19 লাখ লোকৰ বহুতৰেই নাম অন্তৰ্ভুক্ত হ'ব বুলিও দাবী কৰে আছাদুদ্দিন ঔৱেছীয়ে। ঔৱেছীয়ে কয় বাদ পৰাসকলৰ কাৰোবাৰ সন্তানৰ নাম সোমাইছে অথচ পিতৃৰ নাম বাদ পৰিছে। These 19 lakh people, from my knowledge, I have spoken to many people in Assam. They tell me that their father's name is included, but the children's name is not included. So I hope that the foreigners tribunal will act in a more judicious way, because if the parents' name is there. অসমৰ আৰ্হিত দিল্লীত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পোষকতা। অসমত NRC উন্নীতকৰণ প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছত দেশৰ ৰাজধানী নতুন দিল্লীতো NRCৰ পোষকতা কৰিছে দিল্লী বিজেপিৰ নেতা মনোজ তিৱাৰীয়ে। দেশত অবৈধভাৱে প্ৰৱেশ কৰাসকল যাবই লাগিব। ইলিগেলি জো আয়ে হে সীমা কো পাৰ কৰকে তো উনহে তো জানা হি পড়েগা। তো মই সমজতা হু এক NRC এসি হামারে গৃহ মন্ত্রালয় নে অর আসাম সরকার নে শুরুয়াত কি জো লোক বেশ বদল করকে হামারে দেশ মে অপরাধ করতে হ্যাঁ নাগরিকোঁ পে হামলা করতে হ্যাঁ উস পে ভি হম বড়ি বিজে পানি কি স্থিতি মে হ্যাঁ। বিজেপি সাংসদ মনোজ তিওয়ারিয়ে কয় দেশের রাজধানীর অপরাধ নির্মূলের বাবে দিল্লিত NRC হওয়াটো অত্যন্ত প্রয়োজনীয়। মেরা মানা হ্যাঁ কি দিল্লি মে এসি এই স্থিতি খতরে কে এসে উপর বড় রই হ্যাঁ कि NRC का होना दिल्ली में बहुत आवश्यक है। जो लोग इलीगल घुसपैठिए आए हैं और दिल्ली में बस रहे हैं वो पूरे देश में सबसे ज्यादा खतरनाक हैं। उनके ऊपर भी ये NRC कार्रवाई होनी ही चाहिए। এনেদৰে এতিয়া NRCক লৈ দেশে বিদেশে সৃষ্টি হৈছে তুমুল প্ৰতিক্ৰিয়া। নিউজ ডেস্ক ৰিপৰ্ট 2865।